मीठा भाल पाओ खाए मीठा चीनी নহয় মানে জেলেপি চেনি ভাল পাও জেলেপি চেনি তো আর মিঠাই যেহেতু হ্যালো আমি এটা বিশেষ কথা রাখিছো তুমি কেটে কোট যাবলে ওলাই আছে প্রথম কোট চ্যানেলত যাব রয়েছে আমারে যাব রয়েছে পূজার পূজা স্পেশাল নমস্কাৰ সকলোকে স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টলৈ মই প্ৰীতি প্ৰিয়ৰখিনি আৰু বৰ্তমান দুৰ্গা পূজাৰ বতৰ সকলোৰে মন পূজা পূজা আৰু আমি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো যে কোন গৰাকী আপোনালোকৰ প্ৰিয় কণ্ঠশিল্পী প্ৰিয় ডিজাইনাৰে কোট কেনেকৈ এবাৰ পূজা উদযাপন কৰিবলৈ পৰিকল্পনা কৰিছে আজি আমি আহিছো ৰিচা ভৰদ্বাজৰ ঘৰলৈ আপোনালোকৰ খুবই মৰমৰ কণ্ঠশিল্পী ৰিচা ভৰদ্বাজ গতিকে আজি আমি তেওঁৰ পৰা জানিম যে ৰিচাৰনো কেনে ধৰণৰ পৰিকল্পনা এবাৰ দুৰ্গা পূজাৰ আমি এইখিনিতে বহুত বেছি সময় নলও যেহেতু আমি আকৌ বিভিন্ন ঠাইলৈ গৈ গৈ আমি কথা পাতি থাকিম কিন্তু প্ৰথমতে খুদিব লাগিব যে পূজাৰ বাবে ঘৰতো বিভিন্ন ধৰণে প্ৰিপেয়াৰ হোৱা হয় বিভিন্ন কাম থাকে ঘৰৰ গতিকে আমি দেখিছো যে পৰ্দা চৰ্দা সব ধুবলৈ দিয়া আছে পূজা বুলি কি কি ঘৰত কেনেকৈ ব্যস্ততা বিলাক হয় আসলে পূজা বুলি ক'লে মোক খুব ফুটি লাগে দেই পৰে পৰে মই মানে পূজা যে আহিব আহি আছে 3-4 মাহ আগৰ পৰা পুৰা এক্সাইটেড হৈ থাকো পূজাৰ সময়ত মানে আমাৰ ঘৰত এনেকুৱাটা পৰিৱেশ হয় গোটেই ফ্যামিলি সকলো আহে মহা মাহিমত আহে বা বিন্দু সকলো আহে আমি একেলগে পূজা চাব যাওঁ আৰু মই মৰিগাঁৱত থকা হয় পূজাৰ ঘৰত থকা হয় কাইলৈ ঘৰলৈ গৈ আছো ইয়াৰ পৰা গতিকে মই প্ৰত্যেক বছৰে মই ঘৰতে চাওঁ মৰিগাঁৱৰ পৰা নগাঁও যাওঁ তাৰপিছত পূজাত থাকো আৰু পূজাৰ যি মোৰ ৰীতি নীতি মই একদম ভালকে জড়িত মানে সৰুৰে পৰাই দেই আউট খুব জড়িত হৈ থাকে পূজা খনৰ লগত মোৰ মানে ৰাতি সকে দিনত চোৱা হয় পূজা বেছিকে দুপৰীয়া সময়ত পূজা মণ্ডপত যাওঁ মা দৰ্শন কৰো পূজা কৰো ভোগ খোৱা হয় ভোগ খাও ইমান টেষ্টি লাগে জানানে পূজাৰ ভোগৰ খোৱাটো বেলেগ ভোগ খাও তাৰ পিছত গোটেই ফ্যামিলি সকলো হয় ন আড্ডা মাৰো মানে মণ্ডপতে খুব ভাল লাগে সন্ধিয়া আৰতি চাবলৈ যাওঁ মই মানে বহুত পূজা মণ্ডপ গৈ নকৰো আৰু তুমি নাচিছিলানে আগতে কৰিছিলানে আৰু কৰিছো আৰু এবাৰো ভাবি আছো মই কৰিম হয় নেকি তাই মৰিগাঁৱত গতিকে গম পাইছে আমি আৰু কথা পাতি থাকিম কিন্তু আমি গৈ থাকো নহলে অনুষ্ঠানটো পলম হৈ যাব ঠিক আমি গৈ কথা পাতি থাকো গতিকে প্ৰথমতে খবৰৰ পৰা আৰম্ভ কৰিছো যেহেতু আমি খবৰৰে মানুহ গতিকে খবৰ কেনেকুৱা আৰু পূজাৰ লগতে কামবোৰ কেনেকৈ চলি আছে কি কাম হৈ আছে সবিশেষ জানিম প্ৰথমতে খবৰ মোৰ খুব ভাল তোমাৰ ভালে লাগে ন দেখি হাঁহি দুটা গম পাইছো মই কি কই জানানে মানে বলে ৰিপৰ্টাৰ কৰা কি হাঁহিয়ে থাকে মই তোমাৰ হাঁহিয়ে থাকো নাই কি কৰিব আৰু হাঁহি থাকিব লাগে ন হাঁহি বিলাব লাগে হয় নাই গো হাঁহি জীৱন হদে হাঁহি থাকিব লাগে আৰু মোৰ খুব ভাল এতিয়া আৰু কামৰ প্ল্যানিং কৰি আছো এখন এলবাম প্ল্যান কৰিছিলো গতিকে এলবামৰ ফার্স্ট সংটো ৰিলিজ কৰিছো মৰমৰ তোমালৈ বুলি ৰিলিজ কৰিছো গানটো এই ৰিসেন্ট যেটো ৰিলিজ হৈ গ'ল দিকটা পাৰ্টি সাৰে কৰিছে এটা গান অকমান আমি শুনিম কিন্তু আমি তাৰ আগতে আৰু কি কাম হৈছে গুটেখিনি গম পাইলম আৰু এটা বাগানীয়া গান কৰি আছো অ হয় নেকি তো পূজাৰ পাছতে ৰিলিজ হ'ব গানটো পূজাৰ আগতে ৰিলিজ নহ'ব মানে প্ল্যান আছিলে পূজাৰ আগতে কিন্তু হৈ নথি লাগে মানে এজ ইউজুয়াল এনেকুৱা হয় বুইছা কাম এটা ভাবিম নেক্সট মান্থ ৰিলিজ কৰিম আৰু সমাৰ পাছত ৰিলিজ হয় মানে প্ল্যানিং কৰোতে প্ৰব্লেম হয় কেতিয়া বাবা এক্সিকিউচনৰ দিগদাৰ হৈ যায় কেতিয়া গতেকে আফটাৰ পূজা ৰিলিজ কৰিম বাগানীয়া গান এটা আহি আছে ইয়াৰে বুলি प्यार किया रे बेलेक लिखोने एकदम टाइटल बेलेक नाचिबोरा गान न बढ़िया आरो तार लगते ए पूजार कथा जेहेतु आमी पातिसु एटा कथा खुदिबो लागिबो पूजा बुली कले ৰিচা ভৰদ্বাজৰ মনলৈ কি কথা আহে প্ৰথম কথাটো পূজা বুলি কলে কৈছে খুব ফূৰ্তি লাগে আৰু পূজা বুলি কলে ঘৰ গুটেই ফ্যামিলি সকলোকে লগ পাও মানে কি হয় ন বিহুটো ব্যস্ত থাকো উৰপাৰনাখন ঘৰ থাকো তাৰ পিছত আৰু গুটেই অসমখন ঘূৰি থাকো ন গতিকে ফ্যামিলিক সময় দিয়া নহয় বা লগ নাপাও কিন্তু পূজাত সকলো আহে মোক লগ পাবলৈও আহে যেতিয়া বিহুত আহে তেতিয়া পূজাত আহি যায় মানে তাক লগ পাম বুলি গতিকে আমি সকলোৱে খুব ফুৰো জিলাপি পূজা বুলি কলে আৰু ৰিচাক দেখাত লাগে যে খুব শৌখিন মানে কাপোৰ কানি লৈ পেলাই খুব শৌখিন গতিকে পূজাৰ বজাৰ ক'ত কৰা হয় কিবা বিশেষ দোকান আছে নেকি য'ত বজাৰ কৰা হয় বিশেষ তেনেকুৱা নাই মই য'ত বজাৰ কৰো মানে তত ভাল লাগে আৰু পূজাৰ বজাৰ হৈ গৈছে কি কিনিলা হাৰি কিনিছে যাতে ব্যৱহাৰ হৈ থাকে অষ্টমী নৱমী দশমী এবাৰ একেলগে পৰিছে নৱমী দশমী একেলগে পৰিছে অ দুখন লৈ ল'ব লাগিছিলে এখনে লৈছো প্ৰিয় ৰং কি ৰঙৰ লৈছা সময় সময় সলনি হৈ থাকে গম পোৱা নে এতিয়া পিয়ৰ ৰং ৰঙা ন ৰঙাটো আচলতে খুব উজ্জ্বল ৰংটো মানুহৰ মনবোৰ দুটা ধৰণে হেৰি হ'ব পাৰে প্ৰভাৱ পেলাব পাৰে ৰঙা মানে হেপাহ ৰঙা মানে উছাহ ৰঙা মানে হিংসা কিন্তু আমি কৰবাত সেই হিংসাটোৰ পৰা আঁতৰি আহি হেপাহ আৰু উছাহটো ভাল লাগে ৰঙাৰ না মনটো কিটা ভাল লাগি থাকে ৰঙা হাৰি বিচাৰি বহুত ঘুৰিছো জানানে ৰঙা হাৰি বিচাৰি এনেকৈ বিচাৰিছো এনেকৈ পোৱা নাই জানানে একদম গুটে ফ্যান্সি তিনিখন মানত চালো অ কৰপৰা কিনা হল হাৰি হেখত কৰপৰা কিনা হল Fancy palo ba? Batik ekon belag belag or pura. Fancy to kibane ko bikhek dukan door pura kapur ki na hoy khub. Tenu ko nahi sana ne. Bhal lage. Bhal chot lage aro. Mainly mekla soro kinile moy fancy zone hoy yato sorte kina mo mane boat elah lage. Mane fancy zone dikole mane mori zao paro. Kyo? Iman okhanti lage. Kino pujar homon fancy nujwa ke hepa polai ne. More polai jana ne. Only because rate khari mo kaisile. Ronga khari karne kini kora hoyse. Iman bisi bheer hoy na ko noar. Khanti lagi jai mori man besar loi jai no ani manu tumi khuskai bona theli loi jai hosake pujar homoy bahut beshi bhir hoy kintu bhir hoy mane fancy job likol is ram enuka hoy jai mama fancy likol bor khanti pao mane aru jilepi khai halware nai khub bhal pao maje maje eniu kha puja bolu no hoy gobindamor jilepi mu khub bhal lage kiman kon khabo para ekelage bahut no aru janale aru mun eta interesting kotha ko ha jilepi to no hoy dhor aji kinisino kaile khai beshi bhal lage কিমাটা পিস দিনা থান মানে হেটো সেনিটো বৰ ভাল ধুনিয়াটা হোৱাত দি দিয়ে ন মানে মায়াগতে নকৰে হটকেছ থৈ দিয়ে না আনাৰ পিছত ৰলে হেখিনি নেক্সট ডাউন খাও ইমান টেস্টি লাগে ও হসা বেছি ভাল লাগে মোৰ খানে পিস দিনা ৰাতিপুৱা বেছি সাহৰ লগত খাই বেছি ভাল লাগে হে গৰমে গৰমে খোৱা এখন বা দুখন আৰু তাৰ পিছত পিস দিনা ৰাতিপুৱা চাই পাঁচখন খাই দিব পাৰে মানে বেলেগ টেস্ট আহে বেলেগ এটা টেস্ট আহে তো গেকে কিমানখন খাব পৰা নাই কো এটা নিৰ্দিষ্ট নাই ভাল পোৱা ন খাই ভাল পাও মিঠা ভাল পোৱা খাই মিঠা ভাল পাও মিঠা সেনি না হয় মানে জেলেপি সেনি ভাল ও জেলেপি সেনি তো মিঠাই যেহেতু আমিটি বলি এটা বস্তু পায় ভাল লাগে এটা খাই পাইছ না কুমল কুমল এনেকে বেছিকে পাক থাকে আমিটিটো মই নাই কম মই এবাৰ খাম বলিও খান হল হা ললো প্লেটত কে প্লেটখন সিঙ্গৰ আৰু এটো লৈছিল এটাখন পৰি গল কিবাকে হাতত আছিল আৰু খান আমিটিৰ ভাগ্য নাছিলে ভাগ্যত নাছিলে তাৰ জেলেপিটোৰ ভাগ্য আছে আৰু তাৰ লগতে এতিয়া যেহেতু দুৰ্গা পূজাৰ কথা পাতিছো গানৰ কথা পাতিছো গুখানি ভাগ যেতিয়া প্ৰতিষ্ঠা কৰা হয় তাৰ পিছত পূজা লৈ যোৱা হয় কৈছা খুব বেছিকে জড়িত পূজাখনৰ লগত দুৰ্গা মাৰ পৰা কেনেকুৱা এটা শক্তি নিজৰ মাজত পোৱা যেন লাগে আসলে যিকোনো তুমি দেৱদেৱীৰ উপাসনা কৰা যায় ন এটা পজিটিভ এনার্জি আহি যায় ন মানে কি পাম কিনে পাম ভাবি পূজা কেতিয়াও নকৰো কিন্তু যেতিয়া মণ্ডপটোলৈ সোমাই যাওঁ বা কোনোবা খানি আগত এনে মোৰটো ধুৱাও কিবা এটা পজিটিভিটি গান আহি যোৱা যেন লাগে হৈছে নে আৰু মা দুৰ্গা কোৱা হয় দুৰ্গতি নাহিনে গতিকে আমাৰ সমাজত যি অপামংগল হৈ আছে ইমান ইমান মানে ইমান ভয় লগা হৈছিল আমাৰ চাৰিও কাঠটো মানে সকলো ক্ষেত্ৰতে হত্যা হওক বা তোমাৰ আজিকালি ধৰ্ষণৰ যিবোৰ কেছ হৈছে নাৰী নিৰ্যাতন যিবোৰ হৈছে মই হেতুৱে প্ৰাৰ্থনা কৰিম যে সকলো যাতে অপামংগল দূৰ কৰক আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ Scan korok a QR code. Google Play Store to pabo a News18 app.